আজি দুশ পঁষষ্ঠি সতৰ্ক সপ্তাহ গছপুলিৰ পেৰে অক্সিজেন খেতি কৰাত আমাৰ স্থানীয় যুৱক দুলাল বৰুৱাই স্থানীয় পুখুৰী পুখুৰীসকলক লগত লৈ আজি দুশ পঁয়ষষ্ঠিটা সপ্তাহ পালন কৰিছিল আজি আমাৰ সৌভাগ্য এই অক্সিজেন খেতিৰ লগত আমি দিহিংপৰীয়া হৰিয়তবাদ অৰ্থনীতিৰ অংশীদাৰ কৃষক তথা সঞ্চালকসকলে আমি যৌতুকভাৱে একেলগে আমাৰ দিহিঙীয়া গাঁৱৰ মধ্যস্থলত মণিখলৰ পুলি ৰোপণ কৰিবলৈ লৈছোঁ এই পুলিটো আমি আশা কৰিছোঁ অন্যান্য যিবিলাক পুলিত আজি দুশ পঁয়ষষ্ঠিটা সপ্তাহত দুশ পঁয়ষষ্ঠা পুলি ভালদৰে আদুৱা জাত ডাঙৰ হৈছোঁ ঠিক তেনেদৰে এই ঔষধি গুণসম্পন্ন মনুষলৰ পুলিটোৱে আমি সকলোৱে বিৰাজ জীপালকৈ ৰাখিব পাৰিম আৰু ই দহ পক্ষ বাঢ়ি ডাঙৰ হয় এই পুলিটো ৰোপণ কৰিবৰ বাবে আমাৰ জ্যেষ্ঠ গাঁৱৰ নাগৰিক জ্যেষ্ঠ উপস্থিত হৈছেহি অ হিপৰীয়া হৰিয় উৎপাদক সমিতিৰ কৃষকসকলক আজি সমবেত হৈছোঁ আৰু আমাৰ সন্মুখতে এইডোখৰ ৰাজহুৱা ঠাই আমিহিপুৰীয়া হৰিয় উৎপাদক সমিতিৰ মূল কাৰ্যালয়ৰ লগতে কৃষকসকলৰ কাৰণে প্ৰয়োজনীয় যিমানখিনি সা সঁজুলি ইয়াতে ভৱিষ্যতৰ দিনত স্থাপন কৰা হ'ব আৰু আমাৰ সৌভাগ্য মুখ্যমন্ত্ৰীয়ে অসমত ছটা সৰিয়হ হৰি নাচি দিব বিচাৰিছে অসম ডিষ্ট্ৰিকত আমাৰ শিৱসাগৰ ডিষ্ট্ৰিকতে এটা মেচিন দিব বিচাৰিছে আৰু সেই মেচিনটো ইতিমধ্যে আমাৰ দিহিপৰীয়া সৰিয়হপাত সমিতি লাভ কৰিছোঁ আমি ভৱিষ্যতৰ দিনত এই সৰিয়হৰ মেচিনটো ইয়াতে আমি স্থাপন কৰিম অঁ গতিকে এই ক্ষেত্ৰত আমি হেৰি আপোনালোকৰ হয়তো আমি কথা বতৰা পাতিব হ'ব পৰা নাই আৰু মাটি পাতি বুলি ভাবি আছোঁ নিশ্চয় অঁ গতিকে ভাবিছোঁ ইয়াতে ন ধনো দুবছৰ আগত ৰোৱা হৈছিলে আৰু মই চিনাকি কৈ দিম কাইদেউ অকণমান আপোনাৰ নামটো কৈ দিয়কচোন টংকেশ্বৰ গৰুগৈ টংকেশ্বৰ বাইদেউ মন্তোজ শইকীয়া মন্তোজ শইকীয়া মই আহি আছোঁ অলপ কথা পাতিম আপোনাৰ নামটো কৈ দিওঁ অজি গুৰু হয় আপোনাৰ কৈদে মানে অলপ দিহিঙা গাঁৱৰ ৰাইজ শিৱসাগৰ জিলাৰ ডিমৌটাই পুখুৰী দিহিঙা গাঁও ইয়াৰ পৰা আমাৰ ভাতগাজলৈ এক কিলোমিটাৰ আছে আৰু এনেধৰণে অলপ বিহুৱে ৰেকৰ্ডিং কৰি আছে দেই আন এটা কেমেৰাত এতিয়া কথা হৈছে মন্তুজ বাইদেউ অক্সিজেন থেদি আজি পঁয়ষষ্ঠি পঁয়ষষ্ঠি সংখ্যক সপ্তাহৰ স্বাগতম জনাইছোঁ এই উপলক্ষে আপুনি কিবা এটা প্লেন কৰিছিলে এইডোখৰত কিবা এটা কৰিছিলে আপুনি তাৰ আগতে মই ৰ'ব আমাৰ ছোৱালী হৈ আপোনালোকৰ গাঁৱৰ ৰাইজক এটি নাহৰ পুলি উপহাৰ দিব বচা হৈ গ'ল কিবা নেকি মোৰ নামটো মাজত শুনমনি গাঁৱত মাতে মাকৰ নামটো ভাল নামটো শুনমনি সেইকাৰণে ৰাখি দিওঁ বাৰু